Hey student, আজিৰ ভিডিওটো হৈছে টুল এণ্ড ডাই মেকিং আৰু মেকাট্ৰনিক্স এই দুটা ব্ৰাঞ্চৰ ওপৰত কাৰণ মই যোৱাকালি এটা ভিডিও বনাইছিলোঁ যে ইয়াৰে ফৰ্ম ফিল আপ চলি আছে টুল এণ্ড ডাই মেকিং আৰু মেকাট্ৰনিক্স ব্ৰাঞ্চৰ কাৰণে সো এই কোৰ্সটো কৰিলে তুমি ভিতৰত কি পঢ়িব লাগিব বা এই কোৰ্সটো কি হয় লগতে ইন ফিউচাৰ গৈ কেনে তুমি কেনেকুৱা ধৰণৰ জব অপৰচুনিটিজ পাবা এই সৰু সৰু টপিকৰ ওপৰতে ডিসকাস কৰিম সো লেটস ষ্টাৰ্ট দ্য ভিডিও একদম প্ৰথমে টুল এণ্ড ডাই মেকিং এই কোৰ্সটোৰ কথা কওঁ আৰু এই দুটা হৈছে টেকনিক্যাল কোৰ্স তো এই কোৰ্সটোৰ ভিতৰত তোমালোকে টুলস ডাইস মোল্ডস জিগস ফিক্সাৰ্স এইবিলাকৰ কেনেকৈ ম্যানুফ্যাকচাৰিং কৰা হয় কেনেকৈ মেইনটেনেন্স কৰিব লাগে কেনেকৈ ডিজাইন কৰিব লাগিব এই সৰু সৰু কথাবিলাক তোমালোকে শিকিব লাগিব চোৱা এতিয়া হ'ল যে তুমি যদি এই কোৰ্সটো কৰা তেনেহলে ইয়াৰ ভিতৰত পঢ়িব কি লাগিব তো প্ৰথমে হ'ল তুমি ইঞ্জিনিয়াৰিং ড্ৰয়িং টুল ডিজাইন ডাই ডিজাইন সিএনসি প্ৰগ্ৰামিং মোল্ড মেকিং ওয়াৰ্কশপ টেকনলজি কোৱালিটি কন্ট্ৰোল আৰু মেচিন অপাৰেশনস নেক্সট এতিয়া হ'ল আমি কোৰ্সটো কমপ্লিট কৰাৰ পিছত কেনেকুৱা ধৰণৰ জব অপৰচুনিটিজ পাম বা কোনবোৰ কোম্পানীজে আমাক হায়াৰ কৰিব তো তোমালোকে এই কোৰ্সটো কৰাৰ পিছত টুল এণ্ড ডাই মেকাৰ সিএনসি প্ৰগ্ৰামাৰ সিএনসি অপাৰেটৰ টুল ডিজাইনাৰ প্ৰডাকশ্যন ইঞ্জিনিয়াৰ কোৱালিটি কন্ট্ৰোল ইঞ্জিনিয়াৰ আৰু টুল ৰুম ইঞ্জিনিয়াৰ এনেকুৱা ধৰণৰ পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিবা এতিয়া হ'ল যে নেক্সট কথা তুমি কোনবিলাক কোম্পানীত ইয়াৰ কাৰণে এপ্লাই কৰিবা তো তোমালোকে অটোমোবাইল ইণ্ডাষ্ট্ৰি প্লাষ্টিক ইণ্ডাষ্ট্ৰি এৰোস্পেস সেক্টৰ ইলেক্ট্ৰনিক্স ম্যানুফ্যাকচাৰিং ইঞ্জিনিয়াৰিং কোম্পানীজ টুল ৰুম এণ্ড সিএনসি ওয়াৰ্কশপ এনেকুৱা ধৰণৰ কোম্পানীজ বিলাকত এপ্লাই কৰিব পাৰিবা ইয়াৰ লগতে যেতিয়া সময়ৰ লগে লগে তোমাৰ এক্সপেৰিয়েন্স হৈ যাব তাৰ পিছত তুমি সিনিয়ৰ টুল ডিজাইনাৰ টুল ৰুম মেনেজাৰ প্ৰডাকশ্যন মেনেজাৰ নতুবা তোমাৰ ম্যানুফ্যাকচাৰিং ইঞ্জিনিয়াৰ হিচাপত তোমাৰ কেৰিয়াৰ গ্ৰোথ কৰিব পাৰা নহলে তুমি নিজাকৈ ওয়াৰ্কশপ স্টাৰ্ট কৰিব পাৰা ব্ৰাঞ্চটো হৈছে মেকাট্ৰনিক্স আৰু মেকাট্ৰনিক্স ব্ৰাঞ্চটো হৈছে ইলেক্ট্ৰিকেল আৰু মেকানিকেল ইঞ্জিনিয়াৰ এই দুয়োটা ব্ৰাঞ্চক কম্বাইন কৰি কেনে বনোৱা হৈছে মেকাট্ৰনিক্স ব্ৰাঞ্চটোৰ কাৰণে আমাৰ ৰবট স্মাৰ্ট ফেক্টৰী অটোমেটিক কাৰ নতুবা ড্ৰোন এইবিলাক বস্তুৰ যে লাহে লাহে ডেভেলপ হৈছে তো এই গোটেইবিলাক মেকাট্ৰনিক্স ব্ৰাঞ্চটোৰ কাৰণে পসিবল হৈছে হ'ল যে এই কোৰ্সটোৰ ভিতৰত তোমালোকে কি পঢ়িব লাগিব তো তোমালোকে যদি মেকাট্ৰনিক্স ব্ৰাঞ্চটো পঢ়া তেনেহলে ইয়াতে স্মাৰ্ট মেচিনছ ৰবট অটোমেটেড সিস্টেম আৰু ইণ্ডাষ্ট্ৰিয়েল ইকুইপমেন্ট বিলাকৰ ডিজাইন কৰা ডেভেলপমেন্ট আৰু মেইনটেনেন্স কৰা এইবিলাক টপিকৰ ওপৰত পঢ়িব লাগিব তো এতিয়া চোৱা যে এই মেকাট্ৰনিক্স ব্ৰাঞ্চটোৰ ভিতৰত তোমালোকৰ কি সাবজেক্ট থাকিব ইঞ্জিনিয়াৰিং মেথমেটিক্স ইঞ্জিনিয়াৰিং মেকানিক্স ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং সেন্সৰ এণ্ড এক্টুৱেটাৰ্ছ ৰবটিক্স মাইক্ৰ'প্ৰচেছ এণ্ড মাইক্ৰ' কণ্ট্ৰলছ PLC প্ৰগ্ৰামিং অটোমেশ্যন টেকনলজি ইণ্ডাষ্ট্ৰিয়েল ৰবটিক্স নেক্সট আছে এম্বেডেড সিস্টেম CAD CAM আৰ্টিফিচিয়েল ইণ্টেলিজেন্স বেচিক্স এইখিনি টপিকৰ ওপৰত তোমালোকে পঢ়িব লাগিব তো তোমালোকে এই কমপ্লিট কৰাৰ পিছত জব অপৰচুনিটিজ হিচাপত পাবা মেকাট্ৰনিক্স ইঞ্জিনিয়াৰ ৰবটিক্স ইঞ্জিনিয়াৰ অটোমেশ্যন ইঞ্জিনিয়াৰ PLC প্ৰগ্ৰামাৰ মেইনটেনেন্স ইঞ্জিনিয়াৰ কন্ট্ৰোল সিস্টেম ইঞ্জিনিয়াৰ প্ৰডাকশ্যন ইঞ্জিনিয়াৰ এম্বেডেড সিস্টেম ইঞ্জিনিয়াৰ ইণ্ডাষ্ট্ৰিয়েল অটোমেশ্যন স্পেচিয়েলিষ্ট এতিয়া নেক্সট কথা হ'ল তুমি কোনবিলাক কোম্পানীত ইয়াৰ কাৰণে এপ্লাই কৰিবা এটা চোৱা অটোমোবাইল ইণ্ডাষ্ট্ৰি ৰবটিক্স কোম্পানী ম্যানুফ্যাকচাৰিং ইণ্ডাষ্ট্ৰিজ এৰোস্পেস সেক্টৰ ইলেক্ট্ৰনিক্স ইণ্ডাষ্ট্ৰি আৰু পাৱাৰ প্লেণ্টছ এনেকুৱা ধৰণৰ কোম্পানীত এপ্লাই ইনফৰমেশ্যন শ্বেয়াৰ কৰিলো আই হোপ তোমালোকৰ ভিডিওটো চাই কেনে অকণমান হ'লেও ইনফৰমেটিভ টাইপ লাগিলে আৰু যদি ভিডিওটো চাই কেনে ইনফৰমেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত জনাবা লগতে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা এণ্ড থেংকছ ফৰ ৱাচিং